বঙাইগাঁওতে দেখা পাব মালয়েশিয়াৰ টুইন টাৱাৰ, বাইহাটা চাৰিআলিত নিৰ্মাণ ৰাম মন্দিৰ, শুকুৰবাৰে ষষ্ঠীৰ বেদীত প্ৰতিষ্ঠা হ'ব দেৱী দুৰ্গা, অন্তিম পৰ্যায়ত শাৰদীয় দুৰ্গোৎসৱৰ প্ৰস্তুতি, মন্তবে মন্তবে চমক সৃষ্টিৰ অঘোষিত প্ৰতিযোগিতা। বিজনীৰ শ্ৰী দুৰ্গা কলনী দুৰ্গা পূজা সমিতিয়ে মালয়েছিয়াৰ টুইন টাৱাৰৰ আৰ্হিত নিৰ্মাণ কৰিছে পূজা মণ্ডপ। প্ৰায় 80 ফুটৰো অধিক উচ্চতাৰ হ'ব কাঠ, বাঁহ, লোহা আৰু এলুমিনিয়ামৰ সামগ্ৰীৰে নিৰ্মিত এই টুইন টাৱাৰ। আমাৰ এইবছৰৰ থিম হ'ল আমাৰ মালয়েছিয়াৰ টুইন টাৱাৰ। আমি থিমটো লৈছোঁ আৰু থিমটো আমি বহুত চিন্তা চৰ্চা কৰিয়েই লৈছোঁ, কিয়নো যিহেতু আমি অসমত এইটো ফাৰ্ষ্ট, অসমত ক'তো এতিয়ালৈকে হোৱা নাই, আমিয়ে ফাৰ্ষ্ট সাজু কৰিছোঁ। এথান চাওঁ মালয়েছিয়াৰ নিচিনা আপোনালোকক সৌন্দৰ্য দেখাব পাৰোঁ আৰু নোৱাৰোঁ আশা কৰোঁ। আনফালে বাইহাটা চাৰিআলি বাৰোৱাৰী দুৰ্গা পূজা মণ্ডপত এইবাৰ দেখা যাব ৰাম মন্দিৰৰ আৰ্হি। প্ৰায় 10 লাখ টকাৰ বাজেটেৰে দুৰ্গোৎসৱ পালিবলৈ সাজু হৈছে পূজা কমিটি। বাইহাটা 72 বাইহাটীৰ বাৰোৱাৰী দুৰ্গা পূজাৰ 122তম দুৰ্গা পূজা উদযাপন কৰিবলৈ লৈছোঁ। আজি আমি এবাৰ বিশেষ ৰাম মন্দিৰৰ আৰ্হিৰে আমি আমাৰ মূল গেটটো, মণ্ডপৰ গেটটো বনাবলৈ চেষ্টা কৰিছোঁ। আমাৰ পূজাৰ সম্পূৰ্ণ আয়োজন আমাৰ চৰকাৰী দিশ নিৰ্দেশনা মতে আজি যিখিনি গাইডলাইন সেইখিনি মানি আমি উদযাপন কৰিবলৈ স্থিৰ কৰিছোঁ। ব্যতিক্ৰমী হ'ব তিনিচুকীয়াৰ শ্ৰীপুৰীয়াৰ টাংৰাই হাবি গাঁৱৰ গংগাপাৰা সাৰ্বজনীন দুৰ্গা পূজাৰ মণ্ডপ। পূজাথলীত ভক্ত দৰ্শনাৰ্থীয়ে পাব গাঁৱলীয়া পৰিৱেশ। ধেমাজি সদৰৰ একমাত্ৰ মূৰ্তি নিৰ্মাণকাৰী প্ৰতিষ্ঠান নতৰা শিল্পালয়তো ভীষণ ব্যস্ততা। দেৱী দুৰ্গাৰ প্ৰতিমাত শেষ পৰশ মৃৎশিল্পীৰ। ৰাজ্যৰ আন আন প্ৰান্ততো প্ৰায় সম্পূৰ্ণ হৈ উঠিছে শাৰদোৎসৱৰ প্ৰস্তুতি। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।